চীনত ভয়াবহ কোভিড সংক্রমণ। এদিনতে কোভিডত আক্রান্ত 4 লাখ। চীনৰ কোভিড সংক্রমণক লৈ উদ্বিগ্ন ভাৰত চৰকাৰ। কেন্দ্রীয় স্বাস্থ্যমন্ত্রীর নেতৃত্বত উচ্চ পর্যায়ের বৈঠক। পুনৰ চীনত বৃদ্ধি পাইছে কোভিড সংক্রমণের হার। চীনৰ এনে ভয়াবহ পরিস্থিতি সন্দৰ্ভত বিশ্ব স্বাস্থ্য সংস্থার সতর্কবাণী। বিগত দিনসমূহত কোভিডৰ সংক্রমণ কিছু পরিমাণে হ্রাস পাইছিল যদিও এমাহ ধৰি চীনত বৃদ্ধি পাইছে কোভিডৰ সংক্রমণ। এই কথা প্রকাশ কৰিছে বিশ্ব স্বাস্থ্য সংস্থায়। দেশখনত পরিস্থিতি ইমানেই ভয়াবহ যে 24 ঘণ্টাত দেশখনত প্রায় 4,741 গৰাকী লোক আক্রান্ত হৈছে কোভিডত। চীনত 24 ঘণ্টাত মৃত্যু হৈছে 293 জনৰ। চীনৰ কেইবাখনো চহৰত দিয়া হৈছে লকডাউন। চীনৰ চাংহাইত কোভিডৰ সংক্রমণ সর্বাধিক। দেশখনৰ প্ৰায়বোৰ চিকিৎসালয়ৰ সন্মুখত ৰোগীৰ দীঘলীয়া শাৰী। কৰোনা আক্ৰান্ত ৰোগীৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি হোৱাত অস্থায়ীভাৱে নিৰ্মাণ কৰা হৈছে বহু কোভিড হাস্পতাল। প্ৰায়বোৰ কোভিড হাস্পতালতে ক্ৰমাৎ বৃদ্ধি পাইছে মৃতকৰ সংখ্যা। দেশখনত মৃতদেহসমূহ ৰখাৰ বাবে অভাৱ হৈছে ঠাই। হাসপাতালের মর্গ সমূহ ভরি পরিছে মৃত রোগীরে। ইয়ার উপরেও শ্মশানত দম বান্ধিছে মৃতদেহ। মৃতদেহ রাখিবলৈ অভাব হৈছে মর্গৰ। মৃতদেহ রক্ষার বাবে ব্যবহার হৈছে শীত তাপ নিয়ন্ত্রিত জাহাজ। মৃতদেহ কঢ়িয়াবৰ বাবে আমদানি করা হৈছে কফিন। দুখন জাহাজেরে হংকংলৈ অনা হৈছে খালি কফিন সমূহ। দেশখনৰ করোনার এনে পরিবেশ আৰু পরিস্থিতি দেখি প্ৰায়বোৰ অঞ্চলতে প্ৰশাসনে সতর্ক কৰিছে সাধাৰণ জনতাক। প্ৰায়বোৰ চহৰত গৃহবন্দী হৈ আছে বহু লোক। ইয়াৰে চাংহাইত প্ৰায় 1.7 নিযুত লোক গৃহবন্দী হৈ থকাৰ কথা প্ৰকাশ কৰিছে প্ৰশাসনে। দেশখনত কোভিড আক্রান্ত হৈ বর্তমানলৈকে 4,600 গৰাকী লোকৰ মৃত্যু হোৱাৰ খবৰ পোৱা গৈছে। দেশখনৰ হংকং চহৰত কৰোনাৰ সংক্ৰমণ বিগত 3 মাহত প্ৰায় 10 লাখ সংক্ৰমিত হৈছে কৰোনাত। 4,000ৰো অধিক লোক মৃত্যুমুখত পৰিছে। যার পরিপ্রেক্ষিত চহৰখনত কঠোৰ হৈছে প্ৰশাসন। দেশখনৰ প্ৰায়বোৰ অঞ্চলত এই পৰ্যন্ত প্ৰায় 3 কোটি লোক লকডাউনত আবদ্ধ হৈ থকাৰ খবৰ আহিছে। চীনৰ এনে পৰিবেশ পৰিস্থিতি দেখি উদ্বিগ্ন হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ। কৰোনাৰ এনে ভয়াবহ পৰিস্থিতি কেনেদৰে নিয়ন্ত্ৰণলৈ আনিব পাৰে তাকে লৈ কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীৰ নেতৃত্বত উচ্চ পৰ্যায়ৰ বৈঠক। বিশ্ব স্বাস্থ্য সংস্থায় প্রকাশ করা অনুসরি দেশসমূহত ক্রমাৎ করোনার পরীক্ষা কম হওয়ার বাবে বৃদ্ধি হবলৈ ধৰিছে সংক্রমণ। ইয়ার উপরি সামাজিক স্থানসমূহ আর জনবহুল স্থানসমূহত মাস্ক পিন্ধাটো বাধ্যবাধকতা বজায় রাখার আহ্বান জানাইছে বিশ্ব স্বাস্থ্য সংস্থায়। নিউজ ডেস্ক রিপোর্ট, দ্য নিউজ প্লাস।